Namaskar, Bioli Khobar Studio at Morosmita. Moha Probonsok, Ranjit Kakotir Birudhe, Gusar Toribolo, Dibrugar Hodor Hanat Bhirkori Hie, Akankholuke. Online trading on Amad Bohulukor Pra Hongra Korsil Kuti Kutitoka, Itimate Ranjit Kakoti, Greptar Kori, Peron Korsa Jeloloi. Probonsonar, Gusarot, Karabakh Khatiase, Bishal Pukonar Dori, Hoho Lukor Pora, Probonsonar Kuti Kutitoka Horokaisil Ranjit Kakoti. Trading FX জৰিয়তে প্ৰায় 12000 কোটি টকা প্ৰবঞ্চনাৰ আত্মঘাত কৰিছিল ৰঞ্জিত কাকতিয়ে 4 ছেপ্টেম্বৰত গ্ৰেপ্তাৰ হৈছিল ৰঞ্জিত কাকতি পুনৰ ৰঞ্জিত কাকতিৰ বিৰুদ্ধে গুছৰ তৰিবলৈ ডিব্ৰুগড় সদৰ থানাৰ সমবেত হৈছে বহুলোক তেওঁলোকে এনেকুৱা ধৰণৰ এটা ব্যৱহাৰ আনি এনেকুৱা এটা প্ৰবঞ্চনামূলক কাম কৰাত তেওঁলোকৰ কি কারণে তেওঁলোকে এটো করিলে এটোৰ বিষয়ে অসম সরকারে ইয়াত তেওঁলোকে হস্তক্ষেপ কৰিব লাগে যেহেতু অসমৰ মাননীয় মুখ্যমন্ত্রীৰ হাতত তেওঁলোকে 5 লাখ টকাৰ এখন চেক হাতত তুলি দিছিলে আৰু মাননীয় মুখ্যমন্ত্রীয়ে সেই চেকটো ৰাখিছিলে গতিকে আমি ভুক্তভোগী বিনিয়োগকাৰী হিচাপে মাননীয় মুখ্যমন্ত্রীক আহ্বান জনাইছো অনুরোধ জনাইছো তেখেতে অতি হুনকালে এই ৰঞ্জিত কাকুটিৰ পৰা আদি কৰি যিজন 7জন ফাউণ্ডাৰ মেম্বাৰ অসমত লৈ আহিছিলে ট্ৰেডিং এফেক্স ব্যৱহাৰটো এই কেইজনক অতি হুনকালে তদন্তৰ আওতালৈ আনি গোটেই বিষয়বস্তুটোৰ ওপৰত এটা ন্যায় প্ৰদান কৰিব লাগে টকা পইচা বিনিয়োগ কৰাৰ ক্ষেত্ৰত আমি চৰকাৰক প্ৰথমতে আহ্বান জনাইছো এই যিসকল বিনিয়োগকাৰী এই প্ৰৰোচনামূলক যিসকল প্ৰকৃততে ফাউণ্ডাৰ মেম্বাৰ বুলি কবলৈ বিচাৰো Hey, founder member hokolor porisonar kotha tahi amar binuk kora toka poisa bilakor proti gurutto di akhom sarkar honmaniyo mukhyamantrie ei duskritikari hokolok todonto autale ani amar hei bhuktobhogi akhomor janagonok jate nyay dia kiba ta byabostha grohon koribo lage aro nyay byabosthar ahare enedre dibugor hodor thanat horonaponori hokol bhuktobhogi biniyukari jesim ase phone line ot jesim itimadhe puai aji biniyukari bhir hol dibugor hodor thanat enedre aji dintut kiman khonkhok biniyukari agoman khota porilokhito hose dialoge হয় আজি কবলে গলে 15 পা 20 জন লোক আসলে ডিব্ৰুগড় সদৰ থানা আখে পাখে চৌপাখে দেখা গৈছিল বহুজনে অৱশ্যে আহি নিজৰ কথাবোৰ কোৱা নাই দুয়োজনে তাৰ মাজতে সাহস কৰিছে কথাখিনি কবলে আৰু ডিব্ৰুগড় সদৰ থানাত গুছৰ তৰা তেওঁলোকে প্ৰক্ৰিয়া আৰম্ভ কৰিছে এজনক দেখি আন এজন ওলাই অহাৰ দৰে হৈছে বৰ্তমান হৈছে ৰঞ্জিত কাকতিৰ একে সময়তে ৰঞ্জিত কাকতিৰ ন্যায়ালয়ত আজি হাজিৰ কৰা হৈছে ডিব্ৰুগড় আৰু ন্যায়ালয়ত হাজিৰ পাছতে বেল জামিন আসলে আবেদন কৰিছিলে সেই আবেদন প্ৰক্ৰিয়া বৰ্তমানলৈকে কোনো সিদ্ধান্ত হোৱা নাই বৰ্তমানলৈকে শুনানি প্ৰক্ৰিয়াহে চলি আছে বা এই গোটেই প্ৰক্ৰিয়াটো ন্যায়ালয়ৰ বিচাৰাধীন হৈ আছে এতিয়ালৈকে কোনো ধৰণৰ তথ্য ন্যায়ালয়ৰ পৰা অহা নাই অৱশ্যে 5 বজাতহে এই গোটেই কথাখিনি স্পষ্ট হৈ পৰিব যে জামিন মঞ্জুৰ হ'ব নে নহয় ৰঞ্জিত কাকতিৰ এই কথাবোৰ আচলতে অফিচিয়েল যিটো ডিক্লেৰেশ্যন সেইটো কিন্তু এতিয়ালৈকে বৰ্তমানলৈকে হোৱা নাই আৰু যাক লৈ আচলতে সৰব চৰ্চাও চলিছে একে সময়তে ৰশ্মিতা কব লাগিব যে এইসকল লোক যিসকল লোক আজি ৰাতিপুৱা পুৱাৰ ভাগত ওলাই আহিছে এই একেই লোক আচলতে এনেধৰণে যেতিয়া ৰঞ্জিত কাকতিক প্ৰথম দিনা গ্ৰেপ্তাৰ কৰা হৈছিলে সিদিনাও কিন্তু ৰঞ্জিত কাকতিৰ বিৰুদ্ধে এনেধৰণে বহু লোক আচলতে ওলাই আহিছিলে ডিব্ৰুগড় সদৰ থানাৰ চৌপাশে তেওঁলোকে ৰৈ আছিলে কবলে কেউ ভালে সংখ্যক লোকে ইতিমধ্যে তেতিয়া গোচৰো তৰিছিলে আৰু গোচৰ তৰাৰ পাছতে পুনৰ এনেধৰণে মানুহ ওলাই আহিছে আৰু ৰঞ্জিত কাকতিৰ এটা কথা এইখিনিতে উল্লেখ কৰিবলগীয়া ৰঞ্জিত কাকতিৰ ডাউনলাইনত যিসকল মানুহ আছিলে তাৰ সংখ্যা প্ৰায় 1.5 লাখৰ ওচৰা ওচৰি সেইবাবে আচলতে এনেধৰণে মানুহ ৰেগুলাৰ ওলাই থকাটো স্বাভাৱিক কথা হৈ পৰিব অলপ দিনৰ পাছত বা এতিয়াও কাৰণ এনেধৰণে 1.5 লাখ মানুহৰ ভিতৰত 100 মানুহে হ্ৰাস কৰিলে বা 200 মানুহে হ্ৰাস কৰিলে যথেষ্ট লোকৰ যিসকল আজি আহিছে তেওঁলোকৰ আনুমানিক কিমান টকা বিনিয়োগ আছিল তাতে বা কিমান টকা তেওঁলোকৰ ইতিমধ্যে লোকচান হৈছে নিজা নিজাকৈ আচলতে বিভিন্নজনে বিভিন্ন ধৰণে পইচা থৈছিলে কোনোবাই কষ্ট উপাৰ্জিত পইচা থৈছিলে কোনোবাই ধৰক কাৰোবাৰ নিজৰ সম্পত্তি বিক্ৰী কৰিছে কিবা তেনেধৰণৰ বা মূল্যৱান বস্তু বিক্ৰী কৰি ক্ৰয় কৰিবলৈ থোৱা বস্তু বিক্ৰী কৰি বা তেনেধৰণৰ পইচাবোৰ আচলতে জমা ধন জমা পুঁজি লগাইছিলে আৰু ক'ব লাগিব যে যিসকল লোকে আচলতে কলা টকা বা তেনেধৰণৰ পইচা লগাইছিলে বা তেনেধৰণৰ টকাৰ হয়তো যদি কোনোবা জড়িত হৈ আছে সেইসকল লোকে কিন্তু মুখলজ্জা ঢাকিবৰ কাৰণে বিশাল ফুকনৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছিল যে ডিব্ৰুগড়ৰ বহু নামী দামী প্ৰতিষ্ঠানৰ গৰাকী বা উদ্যোগপতি সমান্তৰালভাৱে চিকিৎসকৰ নাম সাঙুৰ খাই পৰিছিল গতিকে ৰঞ্জিত কাকতিৰ সন্দৰ্ভত বা এই তেওঁৰ এই কেলেংকাৰী ডিব্ৰুগড়ত এনেধৰণৰ কোনো ব্যক্তিৰ নাম পোহৰলৈ আহিছে নেকি বা আৰক্ষীৰ জৰিয়তে কিবা প্ৰকাশ কৰিছে নেকি
ৰশ্মিতা চাওক, ডিব্ৰুগড় আৰক্ষীয়ে কিন্তু এই ক্ষেত্ৰত কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই যে চিকিৎসকৰ কোনোবা তালিকা বা কিবা তেনেধৰণে ওলাইছে নেকি। তেতিয়া সেই আৰম্ভণিতে আচলতে সন্দেহ প্ৰকাশ কৰা হৈছিলে, তাৰ পাছতে কিন্তু দুই এজন চিকিৎসকে নিজে সংবাদ মাধ্যমৰ আগত কৈছে যে তেনেধৰণৰ কোনো নটিচ তেওঁলোকলৈ যোৱা নাই বা তেনেকুৱা হোৱা নাই, আৰু তেওঁলোকে স্পষ্ট কৰিছে। এই কথাবোৰ আচলতে সংবাদ মাধ্যমত বা কোনোবা মাধ্যমত চৰ্চা হৈ থকা বিষয়টো আচলতে এক মান এক বিষয়, কিন্তু এক এক সময়তে ক'ব লাগিব যে বিশালৰ ক্ষেত্ৰত বাহিৰত বা কোনো মানুহ আচলতে ওলাই অহা নাছিলে, কিন্তু ৰঞ্জিত কাকতিৰ ক্ষেত্ৰত এতিয়া আপুনি কোৱাৰ দৰে ৰঞ্জিত কাকতিৰ ক্ষেত্ৰত শ শ মানুহ ওলাই আহিছে। ইজনৰ পৰা আচলতে ডাউনলাইনৰ মানুহ যিসকলে লগাইছিলে, এই বিনিয়োগকাৰীসকল যিসকল বিনিয়োগকাৰী আচলতে সৰ্বসাধাৰণ লোকৰ সংখ্যা বেছি আচলতে ৰঞ্জিত কাকতিৰ ক্ষেত্ৰত, সেইটোহে বুজা গৈছে এতিয়া। সেইবাবে সেইসকল লোকে পইচাখিনি ঘূৰাই পোৱাৰ আশাত আচলতে এইদৰে আচলতে কোৰ্টৰ বা ন্যায়ালয়ৰ ওচৰলৈ দ্বাৰস্থ হৈছে, আৰক্ষীৰ ওচৰত দ্বাৰস্থ হৈছে। হাজোত এক জঘন্য ঘটনা, চৈধ্যমহীয়া পুত্ৰ সন্তানক বি খুৱাই হত্যা কৰিলে মাতৃয়ে, সন্তানক হত্যা কৰি আত্মহত্যাৰ চেষ্টা চলালে মাতৃগৰাকীয়ে, শিশুটিক বি দিয়াৰ কথা স্বামীৰ আগত স্বীকাৰ কৰিছে শিশুটিৰ মাতৃয়ে, বৰ্তমান জি এম চি এইচত চিকিৎসাধীন হৈ আছে শিশুটিৰ মাতৃ, নিশাৰ ভাগত শুই থকা অৱস্থাতে হঠাতে মাতৃ আৰু সন্তানৰ স্বাস্থ্যৰ অৱনতি ঘটাত চিকিৎসালয়ত ভৰ্তি কৰা হয় দুয়োকে, কিন্তু শিশুটিৰ অৱস্থা অধিক অৱনতি ঘটাত জি এম চি এইচলৈ প্ৰেৰণ কৰা হয় যদিও আঠ বাটতে কৰুণ মৃত্যু সাৱটি ললে চৈধ্যমহীয়া কণমানি দিয়ে। ইফালে মাতৃগৰাকীয়ে নিজে বিহপান কৰি নিজ পুত্ৰক বি খুৱাই হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে স্বামীৰ আগত। মহিলাগৰাকীয়ে কি কাৰণে জঘন্য ঘটনা সংঘটিত কৰিলে সেয়া এতিয়াও স্পষ্ট হোৱা নাই, কিন্তু ঘটনা সন্দৰ্ভত ৰাম দিয়া আৰক্ষী অব্যাহত ৰাখিছে তদন্ত। এয়া পাৰিবাৰিক কাৰণত নে আন কিবা কাৰণত এগৰাকী মহিলাই নিজৰ কণমানি চৈধ্যমহীয়া কণমানি পুত্ৰ সন্তানক বিহ দি নিজেও বিহপান কৰিছে, বৰ্তমান সংকটজনক অৱস্থাত জি এম চি এইচত তেওঁ চিকিৎসাধীন হৈ আছে, কিন্তু কণমানিটিৰ অতি দুৰ্ভাগ্যজনকভাৱে আঠ বাটতে মৃত্যু হৈছে আৰু বি দিয়াৰ কথা নিজ মুখে স্বামীৰ আগত স্বীকাৰ কৰিছে মহিলাগৰাকীয়ে। তাৰপিছত ল'ৰাটো হাৰি পাই ফেলে মোৰ আমাক গেৰিছে, আমি নিলগত আছিলো, দোকান আছে, দোকানত আছিলো, দোকানৰ পৰা তাৰপৰা মাথাতে আমি গাড়ী গৈছোঁ, গাড়ী বিষাইছোঁ, তাৰপৰা আমি হাজো মেডিকেলত দৌৰিছোঁ। জম্মু কাশ্মীৰত প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ পোনপটীয়াকৈ গৈছো তেওঁৰ ভাষণৰ মাজলৈ। নেশ্যনেল কনফাৰেন্স কি পোল খুদ পাকিস্তান নে খোল দি হানি কংগ্ৰেছ নেশ্যনেল কনফাৰেন্স ইহাঁ পৰ পাকিস্তান কা এজেণ্ডা লাগু কৰা চাহতে হাকিস্তান কে জিছ এজেণ্ডে নে জম্মু কশ্মীর কি পিড়িয়া বরবাদ কি হামারা খুন বয়া আয়া বহি এ লোক ইহাঁ ফির সে লাগু করনা চাহতে দশকোঁ তক কংগ্রেস এনসি নে ইহাঁ বহি কাম কিয়া জো আতঙ্ক কে আকা পাকিস্তান কো সুট করতা থা। আজ ভি আতঙ্ক আকাকে উসি এজেন্ডে কো লাগু করনা চাহতে, লেকিন মোদী আজ কংগ্রেস নেশনল কনফারেন্স কো ডঙ্কে কি চোট পর কহ রহা হ্যায়, হম জম্মু কশ্মীর মে পাকিস্তান কে এজেন্ডা কো লাগু নহি হোনে দেঙ্গে। দুনিয়া কি কই তাকত জম্মু কশ্মীর মে আর্টিকল 370 কি বাপসি নহি করা সকতি। ভাই আর বহনো, ভাজপা কে লিয়ে দেশ সে বড়া কুছ নহি হ্যায়, হামারি সবসে বড়ি প্রাথমিকতা দেশ কা বিকাশ হ্যায়। আপকো ইহাঁ এসি ভাজপা সরকার বনানি হ্যায় জিসকি গ্যারান্টি পক্কি হোতি হ্যায়, জো কিসানো কি সম্মান। পাথারকাটির মধুর বন্ধ জব্দ করা হয়েছে 3 কোটি টাকার নিষিদ্ধ কফ সিরাপ, দুজন লোকর ঘর অভিযান চলায় জব্দ করা হয়েছে কফ সিরাপ কিনি, 32,700 বটল কোডিন
ফসফেট জাতীয় কফ সিরাপ জব্দ করা হয়েছে। নুরুল হক হাসিদুল হক নামৰ দুজনৰ ঘৰত সাহিদুল হক নামৰ দুজনৰ ঘৰত অভিযান চলাইছিল। নুরুল হকৰ ঘৰত আছিল 21,300 বটল কফ সিরাপ, সাহিদুল হকৰ ঘৰত আছিল 11,400 বটল কফ সিরাপ। আরক্ষীর অভিযানের উমান পায় পলায়ন করে দুই অভিযুক্ত, পলাতক জয়ের সন্ধান অভিযান অব্যাহত রাখিছে, সন্ধানের অভিযান অব্যাহত রাখিছে আরক্ষী। কিন্তু বর্তমানে কোনো সন্ধান উলিয়াব হওয়া নাই। কিন্তু 3 কোটি টাকার নিষিদ্ধ কফ সিরাপ পাথারকান্দির মধুরবান্দাত জব্দ করা হয়েছে। কলিয়াবৰত পুনৰ দিন দুপৰতে স্বীকাৰ কৰিলে ঢেকিয়াপতিয়াই। সোণাৰীগাঁৱত দুটাকৈ বাঘে আক্ৰমণ কৰিলে পথাৰত এৰাল দিয়া গৰুক। বদলাপদ্ম আটা ক্ষেত্ৰৰ পথাৰত বাঘে গৰু স্বীকাৰ কৰা দেখি হোৱা ধোৱা লাগে গাঁওবাসীৰ মাজত। স্থানীয় ৰাইজে হুলস্থুল কৰাৰ পিছতে গৰু এৰি পুনৰ হাবিত প্ৰৱেশ কৰে বাঘ দুটাই। অঞ্চলটোত মুক্ত বিচৰণ কৰি থকা দুটাকৈ বাঘে ধাৰাবাহিকভাৱে পশুধন স্বীকাৰ কৰাত আতংকিত হৈ পৰিছে অঞ্চলবাসী। ইফালে প্ৰায় দুমাহে বাঘ দুটাক পিঞ্জৰাবদ্ধ কৰিব নোৱাৰা বন বিভাগে হাতীত উঠি দিছে টহল। বুধবাৰে নাম কামাখ্যা গাঁৱৰ এঘৰৰ পাছফালে বাঘ প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে। বাঘ দেখাৰ পিছতে আতংকিত হৈ পৰে স্থানীয় লোকসকল। অৱশ্যে পাছত স্থানীয় লোকে ফটকা ফুটোৱাৰ পিছতে পুনৰ জংঘললৈ গুচি যায়, যদিও আজি পুনৰ পথাৰত মুক্ত বিচৰণ কৰে বাঘ দুটাই। কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস। আৰু কিছু সময় পূৰ্বে সোণাৰীগাঁৱৰ যি পথাৰ আছে গৰু চৰণীয়া পথাৰ, তাত দুটাকৈ বাঘে এটা গৰু নিধনৰ চেষ্টা চলাইছিল। অৱশ্যে সৌভাগ্যক্ৰমে স্থানীয় ৰাইজৰ তৎপৰতা বা হুলস্থুল দেখি গৰুটো এৰি থৈ বাঘ দুটা হাবিলৈ হাবিলৈ গুচি গৈছে। কিন্তু মই দেখুৱাইছোঁ এই যিসমূহ পথাৰ, ইয়াত সোণাৰীগাঁৱৰ ৰাইজ, ইয়াত গৰু চৰাই আৰু দেখা গৈছে এই এনেকুৱা গৰু চৰাই থকাৰ অৱস্থাতে কিন্তু বাঘে হাবিৰ পৰা ওলাই আহি গৰু চিকাৰ কৰিছে। আৰু বন বিভাগে ইতিমধ্যে তৎপৰ হৈছে টহল দিবৰ বাবে, হাতীও আনিছে। আমি যিহেতু ইয়াত বন বিষয় আছে, দেখা গৈছে আজি দিনতে এটা গৰু চিকাৰ কৰিলে বাঘ দুটাকৈ বাঘে। হয়, এতিয়া দিনতে আজি আমাৰ যিখন ক্ষেত্ৰ বুলি কয় ক্ষেত্ৰৰ ওচৰত এৰি দিয়া গৰু আছিল, গাই এজনী এতিয়া দুটা বাঘে আক্ৰমণ কৰিছে বুলি কৈছে। গাইজনী বেছি জখম হোৱা নাই, এতিয়া ভেটেনেৰি ডক্টৰক মাতি দিয়া হৈছে, ডক্টৰে বেজী চেজি দিছে, গাইজনী সুস্থ হ'ব। কিন্তু হ'লেও মানে দিন দুপৰতে বাঘে আক্ৰমণ কৰালে। এতিয়া ৰাইজে দুটা বুলি কৈছে, আমিতো নেদেখিলোঁ, আমি হাতী লৈ পেলাই অন্য চাইডে ডিউটিত কৰিছিলোঁ। গতিকে আমি আহি এতিয়া আমাৰ হাতী দিওঁ আৰু আমাৰ বিভাগীয় যিখন গাড়ী আছে আমি সহকৰ্মী সকলো লগত লৈ আমি বাঘটো বিচাৰি চলাত কৰিছোঁ, যদিও এতিয়ালৈকে আমি বাঘটো মানে নিজেই প্ৰত্যক্ষ কৰা নাই। হাতী এতিয়া বৰ্তমান আমাৰ এটা আহি পালে যোৱাকালি। হাতীটো এতিয়া আমি ৰাতিপুৱা যেতিয়া 8 বজাৰ পিছৰ পৰা আমি এতিয়া য'ত বাঘ মানে বেছিকৈ ওলায় বুলি কয় সেই জেগাবিলাকত আমি এতিয়া হাতী লৈ টহলাই গৈছোঁ। মানে য'ত আমি খোজকাঢ়ি টহলাই কৰাত আমাৰ নিজৰ জীৱনৰ প্ৰতি ভাবুকি আছে সেই জেগাত আমি হাতী লৈ ডিউটি কৰিছোঁ। আৰু বাগানৰ পাতচিঙা মানুহখিনি সহায় হ'ব আমি হাতীটো লৈ। ফেঞ্চিঙৰ যোৱাকালিৰ পৰা আমাৰ এইটো যিটো মানে ফেঞ্চিং যেনি যাব সেই যিটো বাটটো মানে বহলকৈ জংঘল চাফা কৰাৰ কাম হৈ আছে। ডেইলি 10জনকৈ আমাৰ বনুৱাই কাম কৰি আছে। নিশ্চয়কৈ মই দেখুৱাম পুনৰ দৃশ্য। এই মুহূৰ্তত এই হাতী আনি বিভিন্ন স্থানত টহল দিছে আৰু তাৰ লগত আজি ফেঞ্চিঙৰ ব্যৱস্থাৰ কথা কোৱা হৈছে। সেই ফেঞ্চিং দিবলৈ তৎপৰ হৈছে আৰু যিসমূহ স্থানে ফেঞ্চিং যাব তাত জংঘল চাফা কৰাৰ কাম চলি আছে। আৰু তাৰ মাজতে দেখা গৈছে বাঘৰ যি আতংক কিন্তু অব্যাহত আছে। আৰু দিন দুপৰতে চৰণীয়া পথাৰতে গৰু চিকাৰ কৰিবলৈ বাঘ হাবিৰ পৰা ওলাই আহিছে। ডিমৌত শৰাই সঁফুৰাৰে ৰাইজে APDCLক গতালে স্মাৰ্ট মিটাৰ। ঘৰৰ পৰা স্মাৰ্ট মিটাৰ খুলি আনি শৰাইত কলপাতেৰে সজাই APDCLৰ কৰ্তৃপক্ষক জমা দিলে গাঁওবাসীয়ে। ভুক্তভোগী ৰাইজে বহুবাৰ ডিমৌৰ APDCL কাৰ্যালয়ত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ লগতে কৰ্তৃপক্ষক তেওঁলোকৰ ঘৰৰ পৰা স্মাৰ্ট মিটাৰ খুলি আনিবলৈ অনুৰোধ জনায়। কিন্তু APDCL কৰ্তৃপক্ষই এই বিষয়ত কোনো বিহিত ব্যৱস্থা গ্ৰহণ নকৰিলে, যাৰ ফলত গাঁওবাসীয়ে নিজেই ঘৰৰ স্মাৰ্ট মিটাৰ খুলি আনি কৰ্তৃপক্ষক জমা দিয়ে APDCL কৰ্তৃপক্ষক। অৱশ্যে APDCL কৰ্তৃপক্ষই গ্ৰহণ নকৰাত কাৰ্যালয়ৰ গেটৰ সন্মুখৰ ভাগতে থৈ যায় স্মাৰ্ট মিটাৰসমূহ। আৰু ঘৰৰ পৰা স্মাৰ্ট মিটাৰ খুলি আনিলে APDCLক গতালে শৰাই কলপাতেৰে এনেদৰে APDCLক গতালে গেটৰ সন্মুখতেই ৰাখিলে স্মাৰ্ট মিটাৰ, যিহেতু অসম্ভৱ দাম
নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ উপৰ্যুপৰি দাম লগতে যেনেধৰণৰ বিল আহে প্ৰতিটো মাহতে স্মাৰ্ট মিটাৰৰ নামত গতিকে এই বিলসমূহে কিন্তু ৰাইজক যথেষ্ট বিপাঙত পেলোৱা পৰিলক্ষিত হৈছে এনেদৰে এ পি ডি চি এলৰ কাৰ্যালয়ৰ গেটৰ সন্মুখত শৰাই তামোল লৈ উপস্থিত হ'ল এইসকল ভুক্তভোগী গ্ৰাহক যিসকলে আচলতে এনেধৰণৰ বিলত এতিয়া দিশহাৰা হৈ পৰিছে ডিমৌত ইয়াৰ দৃশ্য দেখুৱাইছোঁ য'ত ৰাইজে এক ব্যতিক্ৰমী প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে শৰাই তামোল লৈ এ পি ডি চি এলৰ কাৰ্যালয়ৰ সন্মুখত স্মাৰ্ট মিটাৰ গতালে এইসকল ৰাইজে খোলাটো আমি পাৰ্মিশ্যনটো আমি দিব নোৱাৰোঁ গতিকে আমি যিখিনি যিখিনি আপোনালোকে আনিছে হয় সেইখিনি আমি অফিচিয়েলি এইখিনি এক্সেপ্ট কৰাটো আমি বিচাৰিছোঁ গতিকে আপোনালোকে যদি জমা দি থৈ গৈছে ক'ৰবাত থৈ যাব পাৰিব তেনেকৈ আমি নহয় সেইটো আপুনি ল'ব লাগিব নহয় আমি ইয়াত থৈ গ'লে কোনোবা যদি কিবা হৈ যায় কাইলৈ কোনোবা হয় আমি গৈ আহিম সেইটোতো আমিতো আমিতো কোনো পাৰ্মিশ্যন দিয়া নহয় নহয় আমি চাওক কিবা কোনোবা আহিছোঁ নহয় জানো অঞ্চলৰ আৰু আমাৰ শুকানপুখুৰী অঞ্চলৰ অৰ্থাৎ ডিমৌৰ দাঁতিকাষৰীয়া অঞ্চলৰ বহুকেইখন গাঁৱৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে আচলতে স্মাৰ্ট মিটাৰৰ যি বিল বৃদ্ধি হৈছে স্মাৰ্ট মিটাৰৰ বিল তেওঁলোকে প্ৰদান কৰিব নোৱাৰি তেওঁলোকে জুৰুলা হৈ পেলাই আচলতে আজি স্মাৰ্ট মিটাৰসমূহ আজি এই কাৰ্যালয়টো জমা দি দিছেহি আহি পেলাই যিবিলাক মিটাৰ ৰাইজে নিজে নিজে এটা সিদ্ধান্ত কৰিছে সঁচাকৈ যিটো খং উঠিবলগীয়া হৈছে দেখিছে আপোনালোকে উঠাও মাৰি দিছে হা উঠা নমোৱা আগতে আমি মানুহবিলাকক যে কৈছোঁ যে আপোনালোকৰ বস্তুটো হু হৈয়ে পঠিয়াই দিয়ক তাত দি থৈ আহক সেইকম নিজেই আহি ইয়াত দিছেহি তাৰ কাৰণে বিশেষকৈ এতিয়া আমাক ইহঁতেইটো আন্ধাৰত থাকিব নোৱাৰে যিমানখিনি মিটাৰ খুলি আনিছোঁ এইখিনি সোনকালে লগোৱা ব্যৱসায়ীবিলাকক কৈছোঁ ব্যৱস্থা কৰক মৰঙীৰ স্মাৰ্ট মিটাৰ বন্ধৰ দাবীৰ প্ৰতিবাদ কাৰ্যসূচী মৰঙীৰ ৰাজ্যচক্ৰ বিষয়া কাৰ্যালয়ৰ প্ৰৱেশদ্বাৰত ছাত্ৰমুক্তি সংগ্ৰাম সমিতি দুৰ্নীতি বিৰোধী যুৱ শক্তি আৰু অসমৰ উদ্যোগত স্থানীয় ৰাইজে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এ পি ডি চি এল মুৰ্দাবাদ শক্তি মন্ত্ৰী নন্দিতা গাৰুচা মুৰ্দাবাদ মুখ্যমন্ত্ৰী মুৰ্দাবাদ ধ্বনিৰে উত্তাল কৰি তুলিছে প্ৰতিবাদী জনতাই অতি শীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ নকৰিলে পৰৱৰ্তী সময়ত তীব্ৰ প্ৰতিবাদৰ হুংকাৰ দিছে প্ৰতিবাদকাৰীসকল যিকোনো পৰ্যায়ৰ বিনিময়ত এই ডকাইতি ৰাজ আৰম্ভ কৰা ৰাইজক লুণ্ঠন কৰা এই স্মাৰ্ট মিটাৰ বন্ধ হ'ব লাগিব কাৰণ আপোনালোকে চাওক প্ৰতিগৰাকী গাঁৱৰ এই খাদ্য খোৱা মানুহবিলাকক সোধক যে স্মাৰ্ট মিটাৰ লগোৱাৰ পূৰ্বে এই আমাৰ গাঁৱৰ মানুহবিলাকৰ কাৰেণ্টৰ বিল আহিছিল 150-200 টকা পৰ্যন্ত কিন্তু স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত এতিয়া কাৰেণ্টৰ বিল আহিছে 2,000, 3,000, 4,000, 5,000 পৰ্যন্ত গতিকে কিদৰে এইদৰে আচলতে চৰকাৰখনে আমাৰ সাধাৰণ খাদ্য খোৱা মানুহবোৰক আচলতে স্মাৰ্ট মিটাৰ লগোৱাৰ বিনিময়ত তেওঁলোকে লুণ্ঠন আৰম্ভ কৰিছে গতিকে এই স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত সম্পূৰ্ণভাৱে বন্ধ হ'ব লাগিব সম্পূৰ্ণভাৱে নিষিদ্ধ হ'ব লাগিব তাৰ প্ৰতিবাদত আজি আমি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আমাৰ এই কথা অতি স্পষ্ট যে যিকোনো পৰ্যায়ৰ বিনিময়ত এই স্মাৰ্ট মিটাৰ বন্ধ হ'ব লাগিব অসমত উদ্যোগীকৰণত আন এক নতুন সংযোজন কেন্দ্ৰীয় চৰকাৰৰ খাদ্য সংশোধন মন্ত্ৰণালয়ৰ জৰিয়তে দৰং জিলাৰ মংগলদৈত স্থাপন কৰা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ বৃহৎ ফুড প্ৰচেছিং উদ্যোগ 200 কোটি টকা ব্যয় সাপেক্ষে স্থাপন কৰা হৈছে উদ্যোগটো মংগলদৈ কুঁয়া পানী গাঁৱত এছ আৰ ডি গ্ৰুপে 60 বিঘা ভূমিত স্থাপন কৰিছে পানীয় উদ্যোগটো সুমিত্ৰা এগ্ৰটেক ফুড পাৰ্ক নামেৰে স্থাপিত উক্ত বৃহৎ উদ্যোগটো আজি ভাৰ্চুৱেলি মুকলি কৰা হয় উক্ত উদ্যোগৰ জৰিয়তে 150 জনে লাভ কৰিব প্ৰত্যক্ষ নিযুক্তি আৰু 2,000 জনে লাভ কৰিব সমসাময়িক নিযুক্তি দিল্লীৰ ভাৰত মণ্ডপম ক্ষেত্ৰৰ পৰা ভাৰ্চুৱেলি উদ্বোধন কৰাৰ সময়ছোৱাতেই উদ্যোগস্থলত এক সভা অনুষ্ঠিত কৰা হয় সভাত দৰং ওদালগুৰি লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া মংগলদৈ বিধায়ক বসন্ত দাস প্ৰাক্তন বিধায়ক গুৰুজ্যোতি দাস এছ আৰ ডি গ্ৰুপৰ সঞ্চালক মুকুল ডেকা ৰাজীৱ কুমাৰ ডেকাসহ বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে উত্তৰ পূৰ্বাঞ্চল তথা মংগলদৈত উক্ত উদ্যোগটো কৰিবলৈ 110 কোটি টকা দিয়াৰ বাবে প্ৰধানমন্ত্ৰী মোদীক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰে আনহাতে উক্ত সুমিত্ৰা এগ্ৰটেকৰ সঞ্চালক অনুপম ডেকাই কয় যে ইয়াৰ জৰিয়তে পোনপটীয়াকৈ 10 গৰাকী আৰু আনুষংগিকভাৱে 2,000 গৰাকীয়ে নিযুক্তি লাভ কৰিব এই উদ্যোগটো ইয়াত সুন্দৰকৈ ঠন ধৰি উঠিছে গঢ়ি উঠিছে আৰু মোৰ পূৰা বিশ্বাস এছ আৰ ডি পিছত আছে মানে ট্ৰিনিটি 100% সফল হ'ব 2,000তকৈ অধিক কৰ্মচাৰী প্ৰত্যক্ষভাৱে ইয়াত
সংস্থাপন লাভ করেছে। গতিকে দরঙ্গর উৎপাদনে দেশ আর বিদেশত আজি জনতার মানে খাদ্য হিসাবে ইয়ারপরে আমি ইয়ার পঠিয়াবলে সক্ষম হম। গতিকে মানে প্রধানমন্ত্রী ডাঙরিয়াক আর বিশেষভাবে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াক ধন্যবাদ জ্ঞাপন করছো এই প্রকল্পটো আমাক দরং জেলাক উপহার দিয়ার কারণে। এই বহুত বৃহৎ ইন্ডাস্ট্রি হয় আর যত এই ফুডপার্কত আমার কমসে কম 2000 মানুষ ইয়াতে কাম করব চাকরি পাব। গতি মানে ভাবো এই একটা সুন্দর পদক্ষেপ। হোজাৰ অব্যাহত আছে বন্য হস্তীৰ সন্ত্ৰাস। খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই অহা হাতীৰ জাকে জিলাখনৰ বিভিন্ন প্ৰান্তত বিগত কিছুদিনৰ পৰা চলাই আহিছে তাণ্ডৱ, যাৰ ফলত ভয় শংকা দিন কৰিছে। ইফালে বৃহস্পতিবাৰে পুৱাৰ ভাগত বন্য হস্তীৰ এটা বৃহৎ জাকে হাৱাইপুৰ অঞ্চলত বিপদ সংকুলভাৱে ৰেলপথ অতিক্ৰম কৰাত চিন্তিত হৈ পৰিছে অঞ্চলবাসী ৰাইজ। শীঘ্ৰে বন বিভাগক বন্য হস্তীৰ তাণ্ডৱ উদ্ধাৰৰ বাবে উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে। মৰিয়নীত হুলুঙা পাৰ গিবন অভয়াৰণ্যত বেদান্ত কোম্পানীৰ তেল খননৰ বিৰুদ্ধে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ। তেল প্ৰতিষ্ঠানৰ তেল আৰু গেছ খননৰ বিৰুদ্ধে মৰিয়নীত বৃহস্পতিবাৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যোৰহাট আৰু মৰিয়নী আঞ্চলিক সমিতিয়ে মৰিয়নী নগৰ থানা তিনিআলিত অৱস্থান সমগ্ৰ কাৰ্যসূচী ৰূপায়ণ কৰি তেল খননৰ বিৰুদ্ধে প্ৰতিবাদকাৰীসকলে কোনো কাৰণতে গিবন অভয়াৰণ্যত তেল খনন কৰিবলৈ দিয়াৰ লগতে চৰকাৰে এই দাবী মানি নললে ইয়াতকৈ জংগী আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰা হ'ব বুলি হুংকাৰ প্ৰদান কৰিছে। উন্নয়ন আৰু বিকাশৰ নামত কোনো দূৰদৰ্শিতা নথকাকৈ অতি শেহতীয়াকৈ আমাৰ গিবন অভয়াৰণ্যত অনিল আগৰৱালা মালিকানাধীন বেদান্ত কোম্পানীৰ অধীনস্থ ক্ৰেইন অইলক 4.49 হেক্টৰৰ ইক' চেঞ্চিটিভ এলেকাত যি তেল আৰু গেছ খননৰ অনুমতি প্ৰদান কৰিছে তাৰ বিৰুদ্ধে আজি আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু যোৰহাট জিলা সমিতি আৰু মৰিয়নী আঞ্চলিক সমিতিৰ সহযোগত আমি এক দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী হাতত লৈছোঁ। আমাৰ অসমৰ ৱাইল্ড লাইফ বৰ্ড বা কেন্দ্ৰীয় যি বন পৰিৱেশ আৰু মন্ত্ৰালয় আছে তেওঁলোকে কেনেকৈ এই ধৰণৰ সিদ্ধান্ত ল'ব পাৰিছে, কোনোবা ব্যক্তিগত মানে কোম্পানীক ইয়াৰ দায়িত্ব দিব বিচাৰিছে এই কথাটো কেতিয়াও মানি লোৱা নহ'ব। গতিকে আজি আমি প্ৰথম অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰে আৰম্ভ কৰিছোঁ। ইয়াৰ পিছত যদিও তেওঁলোকে এই অনুমতি বাতিল নকৰে তেনেহ'লে তীব্ৰতৰ প্ৰতিৰোধ সংগ্ৰাম গঢ়ি তোলা হ'ব। আৰু ইয়াৰ লগতে সামৰিছোঁ বিয়লি খবৰ। নমস্কাৰ।